Boidehi আগবঢ়াইছে ফি ওয়াশ লোটাস ম্যাট জেল SPF 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए जियोनी सेल्फी स्टैंड A1 वेस्मॉल कैंडिड डस्टिंग पाउडर LIC ऑफ इंडिया हर पल आपके साथ बी नेचुरल केवल जूस नो एक्सक्यूज मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर তই কি ভাবো তোৰ এই দখাৰ বাবে দুখী বৈদেহী এতিয়া আৰু কাক দুখ দিম সেইবোৰ ভাবি জানো কিবা লাভ আছে মই ৰাজক শেষ কৰিলো অঁ তুমি শেষ কৰিলা তুমি ঘৰ এৰি যোৱাৰ নাটকখন নকৰা হলে তাৰ ষ্ট্ৰোক নহ'লহেঁতেন নাই নাই মই দুৰ্বল হলে নহ'ব মই মোৰ জিত ৰাখিবই লাগিব তাইৰ ওচৰত মই কিয় সৰু হ'ম চকুৰি যিফালে ঘূৰে আমি সেই দিশেই গতি কৰিব লাগিব নিয়তিক আওকাণ কৰি কোনোৱে চলিব নোৱাৰে ভাগ্যত যিটো হ'বলগীয়া আছে সেইটো হ'বই হেৰা ভাগ্যত থকাটোতো হ'বই তুমি যোৱা নবৌ হস্পিটেলৰ পৰা আহিছা নহয় ফ্ৰেছ হৈ লওঁগে এটা কথা নহয় ৰাজক বোলে ঘৰলৈ আনিব পৰা হৈছে বৈদেহীয়ে ডাক্তৰৰ লগত কথা পাতিছিলে ডাক্তৰে তাক ঘৰলৈ অনাৰ পাৰ্মিশ্যন দিছে তাৰ যিখিনি ট্ৰিটমেণ্ট আছে সেইখিনি ঘৰতে কৰিব পৰা যাব সি জানো ঘৰলৈ আহিব পাৰিব সি নিজে কেনেকৈ আহিব নবৌ তাক আমিয়ে লৈ আহিবগৈ লাগিব নহয় মই মানে তুমি কি ক'ব খুজিছা মই বুজি পাইছোঁ ৰাজ ঘৰলৈ আহিলেও নিজে চলা ফুৰা কৰিব নোৱাৰিব খুব বেছি হুইল চেয়াৰত বহিব পৰা হ'ব ইমান সুস্থ সবল ল'ৰাটো ইমান সৰু ল'ৰাটো হুইল চেয়াৰত চলা ফিৰা কৰিব ভগৱানে এইবোৰ দৃশ্য চাবলৈ কিয়নো জীয়াই ৰাখিছে জানো একো নহয় দিয়া নহ'ব সৰুতে জানো মই তাক ৱাকাৰত লৈ খেলোৱা নাছিল এতিয়াও পাৰিম তাক যদি হুইল চেয়াৰখনতে লৈ ফুৰিব নোৱাৰোঁ তেন্তে মইনো কিহৰ বাপেক তুমি তাক লৈয়ে আহিলা নেকি মই যাবলৈ ওলাইছিলোঁ মোৰ কোনো অসুবিধা হোৱা নাই দেউতা এম্বুলেঞ্চৰ ল'ৰাকেইটাই সহায় কৰি দিছে নহয় হেৰা শুনিছানে ৰাজ আহিছে ঝৰ্ণা মাৰক কচোন ৰাজ আহিছে ৰাজ ঐ হুইল চেয়াৰটো দি খুব মজা লাগিছে নহয় এই মজা মোৰ ভাগ্যত আৰু কিমান দিবা আছে গোটেই জীৱনটো কিজানি এনেদৰে হুইল চেয়াৰতে পৰি থাকিব লাগিব গোটেই জীৱনটো কিয়
খুব সোনকালে উঠি তই দৌড়িব লাগিব, নহয়নে বৈদেহী? হয় হয়। যোৱা, তুমি তাক ভিতৰলৈ লৈ যোৱা। তুমি নোৱাৰিবা বুলি ৰাজক তেওঁ নিজে লৈ গৈছে, মাক যে কি কৰিবা, উপায় নাই। কেনেকৈ ক'ব নাপায় নহয়, শুন, পাপাৰ গা ভাল নহয় নহয়। চোৱাচোন, কাপোৰখিনি নিজে পিন্ধি লোৱাগৈ, পাপাৰ ভাল হ'বৰ বাবে তোমাৰো হেল্প লাগিব নহয়। চোৱা, ভালে ভালে গৈ পালি নহয়। তোৰ এইকেইদিন কষ্ট হ'ব আৰু, কি কৰিবি, উপায়োতো নাই। নাই অ, দেউতাৰে খোজকাঢ়িব পৰা হোৱাই নাই, ডাক্তৰে এনেই ঠিকে আছে বুলি কৈছে। তই আমাৰ ঘৰৰ কথা চিন্তা কৰিব নালাগে, তই খালি ৰাজক ভালদৰে চোৱা চিতা কৰ। অঁ, তাকেই, তহঁতৰ ঘৰত গৈ খবৰ এটা ল'ব পৰা হ'লে ভাল আছিল। চাওঁচোন কি কৰিব পাৰোঁ। হ'ব দে, ৰাখ। হেৰি, কি কৰিছে? কিতাপখন চাওঁ বুলি ভাবিছোঁ। মোক ক'লেই হ'ল নহয়, বিছনাৰ পৰানো কিয় হাকুতিয়াই থাকিব লাগে? তুমি ফোনত বিজি আছা কাৰণে। মানুহজনো যে অকণমানো ধৈৰ্য নাই, লওক। তোমাকনো আৰু কিমান আমনি কৰিব, আপোনাৰ কামকেইটাই মোক আমনি কৰে বুলি কিয় ভাবে বাৰু? তুমি মোক ইয়াত আলপৈচান ধৰি থাকিব লাগে, সিফালে ছোৱালীজনীয়ে ৰাজক আলপৈচান ধৰি আছে। তোমালোক মাক জীয়েক দুয়োজনীৰে বাৰু ভাগ্যখন একেই হ'ব লাগে নে, কোৱাচোন? আজি ৰাজক ঘৰলৈ আনিলে বোলে, তাই অলপ আগতে ফোন কৰিছিলে। ৰাজ ভাল হৈছেনে? ভাল বুলিনো কি ক'ব আৰু, নিজে এতিয়াও খোজকাঢ়িব পৰা হোৱাই নাই নহয়। তেনেহ'লে ঘৰলৈ কেনেকৈ আহিল? এম্বুলেঞ্চত, আকৌ হুইল চেয়াৰত বহুব পৰা হৈছে, কিন্তু নিজেহে থিয় হ'ব পৰা হোৱা নাই। চিহ, বৰ ডাঙৰ কথা হ'ল। আমি বাৰু খবৰ এটা কৰি নহাটো বেয়া কথা হৈছে নেকি? ছোৱালীজনীৰ এই বিপদৰ সময়ত, ছোৱালীজনীৰ এনে বিপদৰ সময়ত যাব পৰা হ'লেতো ভালেই আছিল, কিন্তু যোৱা যায় কেনেকৈ? মই অকলে গৈ আহোঁ নেকি? কি হ'ল, একো নকলে যে? তুমি অকলে যাব পাৰিবা জানো? পাৰিম, এবাৰ গৈছিলোঁ নহয়। মই ৰাতিপুৱাই গৈ আবেলি ঘূৰি আহিমগৈ। আমাৰ গৌৰীকে আপোনাৰ ওচৰত থাকিবলৈ ক'ম নেকি? তুমি ইচ্ছা কৰিছা যেতিয়া যোৱা, এই বাপুতিৰ গাড়ীখনকে লৈ যাবা, মই ফোন এটা কৰি দিম। গাড়ীত গ'লে ভাড়া বহুত ল'ব নেকি? যিমান লৈ ল'ব আৰু, একমাত্ৰ জোঁৱাইৰ বিপদৰ খবৰ ল'বলৈ এইকণ খৰচ কৰিব পাৰিম দিয়া। তেনেহ'লে বাপুতিক আপুনি ফোন এটা কৰি দিব। দেওবাৰলৈকে ৰাজৰ কেনেকুৱা এতিয়া? ভাল পাইছে। হেৰি কৰিম, মই দেওবাৰে এবাৰ গৈ আহিম বুলি ভাবিছোঁ। কলৈ? তহঁতৰ ঘৰলৈ আকৌ। ৰাজৰ মুখখন চাবলৈ বৰ মন গৈ আছে অ'। দেউতাৰে এখন গাড়ীকে লৈ যাবলৈ কৈছে, মই অকলেই যাম। পাৰিবা জানো? পাৰিম পাৰিম, বেছি দেৰি নকৰোঁ নহয়, যাম, ৰাজক চাম আৰু গুচি আহিম। তাৰ মুখখন বৰকৈ মনত পৰি আছে অ'। ঠিক আছে বাৰু, আহিবা তেনেহ'লে, ৰাখিছোঁ হা। কাইলৈ বোলে মা আহিব, তোমাৰ খবৰ ল'বলৈ আহিব। দেউতাটো ভৰি ভাঙি পৰিয়ে আছে। মামৰ হ'ল বৰ্ণিল, ইউনিফৰ্মযোৰো ভালকৈ পিন্ধিব নাজানা, চাওঁ ৰ'বা।
বেলডাল কেনেকৈ মাৰিছা? দেউতাক বাই কোৱা। বাই পাপা। বোলা বহুত ল'ৰা ছোৱালীৰ জীৱন তেখেতে গঢ় দিছে, সেইজন মানুহৰ ছোৱালীয়ে কিন্তু মোৰ ল'ৰাটোৰ জীৱন ধ্বংস কৰি দিছে। মিছা কথা, বৈদেহীয়ে ৰাজক বিয়া কৰাম বুলি কোৱা নাছিল, সিহে বৈদেহীক নাপালে মৰি যাম বুলি কৈছিল। কাক বিচাৰিছে? মই বৈদেহীৰ মাক। চিনি পাইছোঁ, আপুনি নিশ্চয় জীয়েককে বিচাৰি আহিছে। বৈদেহী চেম্বাৰলৈ গৈছে, আপুনি যদি বহিব খুজিছে আহক। তাই কিমান সময়ত আহিব মোক কৈ যোৱা নাই, তাই অহালে যদি আপুনি অপেক্ষা কৰিব খুজিছে তেন্তে বহক, নহ'লে ফোন এটা কৰি চাওক কি কয়। ৰ'বচোন, মই আচলতে ৰাজৰ খবৰ ল'বলৈহে আহিছিলোঁ। কি খবৰ কৰিবলৈ আহিছে? সি বিচনাত কিমান দিন পংগু হৈ থাকিব পাৰে তাকে জানিব খুজিছে নহয়। আপোনাৰ ছোৱালীয়ে মোৰ ল'ৰাটোক শেষ কৰি পেলালে, তিল তিলকৈ তাক ধ্বংস কৰি দিলে, এতিয়া উঠিব নোৱাৰা অৱস্থা কৰিলে, আৰু আপুনি তাকে চাই ফূৰ্তি কৰিবলৈ আহিছে নেকি? আপুনি তেনেকৈনো কিয় ভাবিছে? ৰাজৰ বেয়া কিবা এটা হ'লে মই কেনেকৈ ফূৰ্তি কৰিম? সি জানো মোৰ নিজৰ ল'ৰাৰ নিচিনা নহয়। নহয়, সি মোৰ ল'ৰা, মোৰ পৰা তাক কোনেও কাঢ়ি নিব নোৱাৰে। ৰাজক কোনোবাই মোৰ পৰা আঁতৰাই নিব খুজিলে মই কেতিয়াও সহ্য কৰি নাথাকিম। ৰাজক আপোনাৰ পৰা কোনে কাঢ়ি নিব? আপুনি এনেই ভয় কৰিছে? আপোনাৰ ছোৱালীয়ে তাক মোৰ পৰা কাঢ়ি নিছে। আপোনালোক মাক বাপেক জীয়েক সকলোৱে মিলি মোৰ সহজ সৰল ল'ৰাটোক ফুচুলাই এইখন ঘৰৰ মালিক হোৱাৰ সপোন দেখিছে। এই ষড়যন্ত্ৰ সফল কৰিবলৈ জীয়েকক মন্ত্ৰণা দিবলৈ দৌৰি আহিছে। আপোনাৰ হাজবেণ্ডকো লগত লৈ নাহিলে কিয়? নে তেওঁ আহিবলৈ সাহস নকৰিলে? সাহস কৰিব কেনেকৈ? আহিলে সকলো তালিবাজি ধৰা পৰি যাব পাৰেতো। শুনক, মোক যি মন যায় কওক, ইমান দিনে বৈদেহীক যিখিনি কৰিলে তাকো আমি সহ্য কৰি আহিছোঁ, কিন্তু মোৰ মানুহজনৰ কথা এনেকৈ নক'ব। কিয় নকওঁ? তেওঁ দেৱতা নেকি? অঁ, দেৱতা। আপোনালোকৰ তুলনাত তেখেত দেৱতাৰো ওপৰত। আপোনালোকৰ সম্পত্তি আছে, ধন আছে, তাক লৈ আপোনালোকে অহংকাৰ কৰি থাকক, আমাৰ ক'বলগীয়া একো নাই। কিন্তু আমাক অপমান কৰি কথা কোৱাৰ আপোনালোকৰ অধিকাৰ নাই। ইমান মান সন্মান থকা মানুহ হোৱা হ'লে নিজৰ জীয়েকক আমাৰ ৰাজৰ দৰে ল'ৰা এটাক ফচাবলৈ উচতনি নিদিলেহেঁতেন। কাৰোবাক ফচাবলৈ, কাৰোবাক বিপদত পেলাবলৈ নিজৰ ল'ৰা ছোৱালীক শিকোৱা মানুহ আমি নহয়। মোৰ মানুহজন প্ৰবক্তা, বহুত ল'ৰা ছোৱালীৰ জীৱন তেখেতে গঢ় দিছে, সেইজন মানুহৰ ছোৱালীয়ে কিন্তু মোৰ ল'ৰাটোৰ জীৱন ধ্বংস কৰি দিছে। মিছা কথা, বৈদেহীয়ে ৰাজক বিয়া কৰাম বুলি কোৱা নাছিল, সিহে বৈদেহীক নাপালে মৰি যাম বুলি কৈছিল। আপোনাৰ ল'ৰাইহে আমাৰ ঘৰলৈ গৈ বৈদেহীৰ কাৰণে ভৰিয়ে হাতে ধৰি কাকুতি মিনতি কৰিছিল। তেখেতৰ কলেজৰ চাকৰি আৰু গাঁৱত থকা পৈতৃক সম্পত্তিৰে আমি ধুনীয়াকৈ চলি আছোঁ,
ছোৱালীকো নিজে চলিব পৰাকৈ উপযুক্ত কৰি গঢ়ি তুলিলোঁ। আনৰ সম্পত্তিৰ মালিক হোৱাৰ সপোন আমি দেখাৰ দৰকাৰ নাই। বেলেগক ধ্বংস কৰি ধনী হোৱাৰ শিক্ষাও আমি আমাৰ ছোৱালীক দিয়া নাই। গতিকে এইবোৰ ধাৰণা মনৰ পৰা উলিয়াই পেলাওঁ। আপোনাৰ ছোৱালীয়ে মোৰ ল'ৰাক মোৰ পৰা কাঢ়িনি অকলে থকা নাছিল? তাইৰ কাৰণেই আমাৰ ৰাজে আমাক এৰি গুচি যোৱা নাছিল? ৰাজ আপোনাৰ ল'ৰা, বৰ্তমান বৈদেহীও আপোনাৰে বোৱাৰী। গতিকে সিহঁতক আপুনি লগত ৰাখে নে আঁতৰাই ৰাখে সেয়া আপোনাৰ কথা। মই এতিয়া আৰু এক মুহূৰ্তও ইয়াত নাথাকোঁ। বৈদেহী আহিলে ক'ব যে আপোনাৰ আদৰ অভ্যৰ্থনাত মই ইমানেই সন্তুষ্ট যে তাই অহালৈও মই বাট চাব নোৱাৰিলোঁ। অহংকাৰটো চোৱা, এইবোৰ মানুহ নাও বুৰিলেও টিঙৰ পৰা নামানে। বালিত পৰি কান্দে আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ।